আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰাইম টাইম 18 মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ অনুদিত গ্ৰন্থ উন্মোচন সোমবাৰে হোটেল তাজ বিভান্তাত উন্মোচন কৰা হয় অমিত শাহ আৰু অগ্ৰগামী বিজেপি শীৰ্ষক গ্ৰন্থখন অনিৰ্বাণ গাংগুলী আৰু শিৱানন্দ ত্ৰিবেদী ৰচিত গ্ৰন্থখন উন্মোচন কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে হোটেল বিভান্তাত উন্মোচন কৰা হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অনুবাদিত গ্ৰন্থ অমিত শাহ আৰু অগ্ৰগামী বিজেপি অনিৰ্বাণ গাংগুলী আৰু শিৱানন্দ ত্ৰিবেদী ৰচিত গ্ৰন্থখন উন্মোচন কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অমিত শ্বাহৰ বিভিন্ন কৰ্মৰাজিৰ পৰা সামৰি বিজেপি দলৰ প্ৰতি তেওঁৰ যি সেৱা সেই সকলো সন্নিৱিষ্ট কৰি লিখি উলিওৱা হৈছে এই গ্ৰন্থখন and he started his political career as a booth in charge in Ahmedabad. And in between these 30 years is the story of the rise and growth of the BJP, and it is also a simultaneously a parallel story of the rise and growth of a karyakarta. 20ৰ পৰা 22 ঘণ্টা কাম কৰা দুই ৰাজনীতিবিদৰ ভিতৰত হৈছে নৰেন্দ্ৰ মোদী আৰু অমিত শাহ গ্ৰন্থখন উন্মোচন কৰি এই গ্ৰন্থখনৰ জৰিয়তে বহু লোকে অনাগত দিনত অনুপ্ৰেৰণা লাভ কৰিবলৈ সক্ষম হ'ব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কঠোৰ পৰিশ্ৰম সততা নিষ্ঠাৰে কৰিলেহে মানুহে জীৱনত আনন্দ বুটলাটো সম্ভৱ গতিকে মহান মনীষীসকলে এই প্ৰত্যক্ষ প্ৰদান কৰি গৈছে আৰু সেইখিনিকে আজি অনুকৰণ কৰি মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই তেখেতে ভাৰতবৰ্ষখনক বিশ্বৰ বুকুত মোদী ডাঙৰীয়াৰ নেতৃত্বত প্ৰতিষ্ঠা কৰাৰ বাবে যি দৃঢ়তাৰে যুঁজ দিছিল এই কথাই আজি আমাক প্ৰতিজন ভাৰতীয় নাগৰিকক উৎসাহিত কৰিছে আৰু দেশৰ একতা অখণ্ডতা সাৰ্বভৌমত্বৰ ক্ষেত্ৰত যেনে কোনো কম্প্ৰমাইজ নহয় আনহাতে প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰতি অমিত শ্বাহৰ যি আশ্বাস সেয়া গ্ৰন্থখনত প্ৰকাশ পোৱা বুলি গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ধৰণে শংকৰদেৱৰ বিষয়ে তেখেতে কৈ যাব শুনিলে আচৰিত লাগে যেন কোনোবা দিনাখন তেওঁ শংকৰী সংস্কৃতিৰ ওপৰত গৱেষণা কৰিছে ভাৰতৰ ইতিহাস চাণক্যৰ বিষয়ে লাচিতৰ বিষয়ে তেখেতে যেতিয়া কৈ যাব আমাৰ শিখ ধৰ্মগুৰুসকলৰ বিষয়ে কৈ যাব শুনি অদ্ভুত লাগে যি মই অনুৰোধ কৰিম যে কেতিয়াবা কেতিয়াবা আপোনালোকে যেতিয়া সময় পায় ইউটিউবত অমিত শ্বাহ স্পীচ অন কৌটিল্য আপোনালোকে মাৰি শুনিব চাণক্যৰ বিষয়ে ইমান কথা জানিব পাৰিব যিবিলাক কথা আমি পাঠ্যপুথিত নাপাওঁ গ্ৰন্থ উন্মোচনী সভাত উপস্থিত থাকে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি বৈজয়ন্ত জয় পাণ্ডা আৰু ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া কেমেৰাত প্ৰভাস সিঙৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট